হাসিঙে আছিলি ও ব্লগিং চলি আছে মাটি খেলছে ডাম্পাডি উঠাইছে মাটি না জেসিবি দি উঠাইছে সকলকে স্বাগতম জানাইছো নতুন এটা ভিডিও হলে আশা করো সকলো ভালে আছে আর মোর ভাল বেয়া খবর যে সকলে ফেসবুক আর ইনস্টাত আছে তেখেত সকলে গম পাই সেই গতিকে মই আজি ইমান দিনে ব্লগ বনাব পৰা নাছিলোঁ যোৱা ডিসেম্বৰ 9 তাৰিখে মোৰ দেউতা ঢুকালে আৰু সেই গতিকে আমাৰ মন চন অলপমান ভাল নাছিলে যিহেতু সেইকাৰণে ব্লগ দিয়াও নাছিলোঁ 31ৰ দিনাখনো ভাবিছিলোঁ এটা ব্লগ দিম বুলি সেইটো ব্লগটো বনাইছিলোঁ আৰু কমপ্লিট কৰা নহ'লে চ' সেইটো ব্লগো দিয়া নগ'লে কিন্তু আজি জানুৱাৰী 2 তাৰিখ আৰু আপোনালোক সকলোকে ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোৰে দিনবোৰ ভাল হওক মোৰ 2022 বৰ্ষটো খুবেই বেয়া গ'ল গতিকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ 23 বৰ্ষটো যাতে ভালে কুশলে পাৰ হয় আৰু আমি ইয়াতে আছোঁ আমি মানে অমিতো আছে আৰু বাহঁতো আছে মানে মই এতিয়া আছোঁ পুৰণি গুদামৰ ঘৰত নগাঁৱত কাৰণ ভাবিলোঁ নতুন বৰ্ষটো এবাৰ ইয়াতে পালন কৰোঁ কিয়নো মা অকলশৰীয়া হৈ গৈছে আৰু মাৰ মনটো যিহেতু অকণমান বেয়া হৈ আছে অকণমান নহয় বহুত বেয়া আৰু সেই গতিকে মাক অকলে এৰা প্ৰশ্নই নুঠে আৰু আমাৰ ছোৱালীও যিহেতু দুগৰাকী সেই গতিকে ঠিক কৰিলোঁ দুগৰাকী আহিম আৰু মাৰ লগত চেলিব্ৰেট কৰিম আৰু লগতে ভিনদেউ আহিছে আৰু অমৃতও আহিছে তো ব'লক এতিয়া পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভণি কৰোঁ এইটো হৈছে প্ৰীত আৰু ইয়াৰ কাম চাওকচোন ই হৈছে গাড়ী পাগলা ডাম্পাৰ লাগে তাকে এম্বুলেঞ্চ এখন লাগে তাৰপিছত এখন জে চি বি চব গাড়ীৰে এটা এটা কালেকশ্যন বনাইছে এখন ডাম্পাৰ এখন ভণ্টিয়ে লৈ আহিছিলে আৰু ভিন্দই জে চি বিখন কিনি দিলে গতিকে সি ভিডিঅ'ত দেখিছে যে জে চি বি দি মাটি উঠাই ডাম্পাৰত সেই গতিকে সেয়া সি কৰি আছে বালি উঠাই আছে আৰু এতিয়া টাইম হ'ল ব্ৰেকফাষ্টৰ গতিকে এয়া হৈছে আজিৰ ব্ৰেকফাষ্ট টিকলু দুটাক পঢ়াই আছে মহাকে প্ৰীতি পাইছেনে পঢ়িব মহাই ভালকে পঢ়াইছেনে আমি এতিয়া ভাত খাই লওঁ আৰু আজি মাছটি খাম ভাত গুড ইভিনিং আৰু এতিয়া সময় হৈছে 4:00 ইহঁতক নেদেখুৱালে নহ'ব মানে ওলাব লাগিব আৰু আমি এতিয়া যাবলৈ ওলাইছোঁ মামাৰ ঘৰলৈ মামাৰ ঘৰৰ ওচৰতে ওচৰত নহয় আচলতে 1 ঘণ্টাৰ ৰাস্তা আমাৰ ঘৰৰ পৰা কলিয়াবৰ বুলি কয় আমি এতিয়া কলিয়াবৰলৈ যাম আৰু তাৰপাছত তাতে মাক থ'ম থৈ যাম আমি চানিদাৰ মাহীকৰ ঘৰলৈ তেজপুৰত তো এতিয়া ব'লক ন ক'ত যাম আমি আমি আহি আছিলো মামাৰ ঘৰলৈ আৰু কাক লগ পাই গ'লো চাম জুনু এইফালে আচলতে জুনু আজি আহিছিল নগাঁৱলৈ এটা কামৰ বাবে তাই কিবা এটা কাম আছিলে আৰু আহি ৰাতিপুৱা ঘৰৰ সন্মুখতে এনেই মোক লগ পালে তাৰপাছত তাই ইভিনিং মই কৈছিলোঁ যে আমাৰ ঘৰত সোমাবলৈ কিন্তু আমাৰ ছাডেন প্লেনটো হোৱাৰ বাবে আকৌ তাইৰো দেৰি হৈ গ'ল সেই গতিকে আমি ৰাস্তাতে একবাৰ লগ পাই ল'লোঁ আৰু সেইকাৰণে আপোনালোককো দেখুৱালোঁ তাই এতিয়া ঘৰলৈ যাব গুৱাহাটীলৈ গুচি গ'ল আৰু আমি আহিলোঁ এয়া তেজপুৰলৈ আৰু এয়া হৈছে তেজপুৰৰ ৰাস্তা আৰু এইখনেই হৈছে নতুন ব্ৰিজখন নতুন মানে ব্ৰহ্মপুত্ৰৰ ওপৰত বনাই থকা ব্ৰিজখন আৰু ইটো ছাইডে আছে কলীয়া ভোমোৰা দলংখন সেইখনৰ মেৰামতি চলি আছে এতিয়ালৈকে কমপ্লিট হোৱা নাই মেৰামতি কৰি আৰু এইখন ব্ৰিজো বিৰাট ধুনীয়া লাগিছে চাবলৈ
street light bure kok ba color hok ki man dhuniya ko rakhise matra hi ghor humalo hi mamar ghor pura asole tate vlog nokorilu karon mamahoto ghor beshi homoy ami nai oloman homoy just humai aisu haru jehetu sanida mahi ghor goisilu bole koisilu aru tatu beshi vlog kora no hole karon tak mane ajikali dekhabo leibo vlogot তো হে কি হল তাতে মানে নতুন মানু আর হে কারণে ব্লগ সক নকল আর ইটি আমি আহি পালো আর ফ্রেশ হলাম গুড মর্নিং আজি নেক্সট ডে আর রাতি পর হকর চেক আপ চা খাই আমি এনে ধরনে খেলাত লাগি গেল এটু এটা কি গেম মই না জানো আসলে ভিন্নই কিনি আনিছিলে এটু রেলি পড়া আর ইহত টিকলা কিটা খেলে মাঝে মাঝে কিন্তু ডাঙরে হে খেলা গেম আসলে এটু এনে ধরনে নাকি দলি মাই দিব লাগে আর তাতে একটা বল থাকে বলটো ক্যাচ করব লাগে ইন্টারেস্টিং হয় গেম খেলি ভাল লাগে আর আমি অলপমান সময় খেলিলো কারণ অল্প সময় পিছত অমিত হত আর বাহত যাবগে আর মই থাকিম মার লগতে কেইদিনমান আর টিকলা কিটা আমাক দেখি বেয়া এনজয় করেছে গুড মৰ্ণিং এভৰিওৱান ৰাতিপুৱাৰ পৰা ব্লগটো কণ্টিনিউ নকৰিলোঁ ৰাতি কালি খাই শুই গ'লোঁ কাৰণ ভাগৰ লাগিলে আৰু এতিয়া আমি ঘৰত যাবলৈ ওলাইছে গুৱাহাটীলৈ আকৌ শ্বুটিং আৰম্ভ হ'ব কিন্তু মই আচলতে থাকিম কেইদিনমান ইয়াতে আৰু Beat! Beat the ball! Beat the ball! No, he didn't. No, he didn't. Look, go pale aru itia homoy hoise. Sare pasta basile aru man homoy moy. All of my horse are tick or look, can't tick like that. I get a horagnum boot by here. Beat or quit again. We see later. আৰু আলহীও আহিলে আৰু মই এইবিলাক সব ঠিক ঠাক কৰিলোঁ কৰি পেলাই আমি দুজনী অকণমান কথা পাতিলোঁ এতিয়া একাপ চাহ বনাওঁ আৰু চাহ একাপ খাই লওঁ তাৰপিছত জুই পোৱাব লাগিব বহুত ঠাণ্ডা পৰিছে নগাঁৱত গতিকে এতিয়া অকণমান জুই পোৱাম আৰু দুজনী লেকচাৰ মাৰিম এতিয়া মই ব্ৰেড বাটাৰ আৰু একাপ গাখীৰ চাহ লৈছোঁ কাৰণ মূৰটো অকণমান বিষাইছে সেই গতিকে গাখীৰ চাহ খাওঁ আৰু মালে লাল চাহ আৰু জুই পোৱাই পোৱাই মজা লওঁ এতিয়া জুই ধৰিলোঁ আৰু ইয়াতে বিলাহী আৰু আলু দি দিছোঁ আৰু আজিৰ ব্লগটো ইমানখিনিতে সামৰণি মাৰিবলৈ ওলাইছোঁ আশা কৰোঁ ব্লগটো চাই ভাল পালে যদি ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তাৰ জৰিয়তে ধন্যবাদ জনাইছোঁ